এভৰিওৱান, মই শিখামণিয়ে পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। আমি আজি আছো চৰাইদেউত, সেয়ে আপোনালোকক আজি চৰাইদেউ অলপ প্ৰাকৃতিক দৃশ্য দেখাম বুলি ভাবিছোঁ। তেনেহ'লে আহকচোন চৰাইদেউ মনোমোহা প্ৰাকৃতিক দৃশ্য উপভোগ কৰোঁ। এয়া চৰাইদেউ আগফালৰ পৰিৱেশ, জানুৱাৰী মাহতে আগফালৰ এনেদৰে দোকানবোৰ বহে, বাকী মাহত নবহে বুলি মানে গম পাইছোঁ আৰু। এতিয়া মৈদামৰ ফালে গৈ আছো আৰু, যদি ভাগৰ লাগে মানে বহিবৰ বাবেও মানে মাজে মাজে এইবোৰ বনাই দিছে। তুমি দিলা
চৰাইদেউত ফুৰি মেলি এতিয়া আহি আমি পালোহি সোণাৰী, আৰু এতিয়া আমি কাৰেং ৰেষ্টুৰেণ্টত সোমাইছোঁ খাবৰ বাবে। এইয়া খানা আহি গ'ল আমাৰ চিকেন বিৰিয়ানীৰ আৰু চিকেন চাওমিন। যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি চেনেলটো যিসকলে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দিব। তেনেহ'লে আজিলৈ বাই বাই।